আহিছিলো মই মৃগয়াৰ হেতু সৰজুৰ তীৰৰ দুৰ্ঘোৰ ঘনঘোৰ অৰণ্যৰ মাজত এনেতে মুনিবৰ মুনিবৰ এনেতে এটা মৃগ মোৰ চকুতে পৰিল সন্ধান কৰি কৰি উপস্থিত হলো মই সৰজুৰ কিছু দূৰতে আৰু মুনিবৰ এনেতে শুনিলো মই ঘট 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 জলৰ শব্দ ভাবিলো মুনিবৰ উন্মত্ত গজৰাজৰ এটি দলে এই অৰণ্যত পৰিছে আশ্ৰয় গ্ৰহণ হে মুনিবৰ হে মুনিবৰ আত্মৰক্ষাৰ বাবে মই প্ৰহৰিলো শব্দ ভেদিবা আৰু মুনিবৰ আৰু সেই বানে মুনিবৰ এই বানে কাহি নিলে গজপুত্ৰৰ কাৰ্য কৰিলা মুনিবৰ মুনিবৰ হে ভগৱান মুনিবৰ তাক বধ কৰি আমাক ভাগি গলা তুমি ক'ত আছে মোৰ চেনেহৰ পুত্ৰ লৈ বলা ৰাজন মোৰ পুত্ৰৰ সমীপে লৈ বলা ৰাজন লৈ বলা মোক পুত্ৰৰ সমীপে লৈ বলা মুনিবৰ ৰবক মুনিবৰ লৈ আহিছো মুনিবৰ লৈ বলা ৰাজন বিলম্ব নকৰিবা লৈ বলা পুত্ৰৰ সমীপে ৰবক মুনিবৰ লৈ আহিছো মই যদুপুত্ৰৰ ৰবক মুনিবৰ ৰাজন লৈ বলা পুত্ৰৰ সমীপে মুনিবৰ লৈ আহিছো মই যদুপুত্ৰৰ গুচি গলিও বাচ্চা
বাঁচা মোৰ বুকুৰ মণি কিয় তই এই অন্ধক এৰি থৈ গুচি গলি মণিবৰ এবাৰো নাভাবিলি কিয় মণিবৰ মোৰ আচলৰ ঘৰ আমাৰ কি গতি হ'ব বাছা মণিবৰ আই ক্ষমা কৰা মোৰ বুকুৰ মণি নাযাবি মণিবৰ নাযাবি এই অন্ধক মণিবৰ উঠ বাছা উঠ বাছা উঠ বাছা নাযাবি তোৰ অবিহনে সেই অন্ধ পিতা মাতাৰ কি হ'ব বাছা কি হ'ব নাকান্দিবা প্ৰিয়ে যিমান কান্দিলেও আমাৰ বাচ্চা আৰু ঘূৰি নাহে মণিবৰ ক্ষমা কৰা প্ৰিয়ে কি প্ৰিয়ে তোমাৰো নাই কোনো প্ৰতিক্ৰিয়া প্ৰিয়ে বুজিলো তুমিও পুত্ৰৰ পুত্ৰৰ কাটৰ গৈ ক্ষমা কৰা ক্ষমা কৰা প্রাণ প্রিয়ে হে ভগবান মণিবৰ ক্ষমা কৰা মণিবৰ উঠা প্রিয়ে বাঁচা মোৰ বুকুৰ মানে প্রিয়ে প্রিয়ে হে মণিবৰ কি হব কি হব এই অন্ধৰ জীৱন মণিবৰ ক্ষমা কৰা ক্ষমা কৰা বাছা মোৰ বুকুৰ মণি মণিবৰ মণিবৰ ক্ষমা কৰা মণিবৰ ক্ষমা কৰা মণিবৰ ক্ষমা ভগৱান ক্ষমা কৰা মণিবৰ শুন হেৰ' ৰাজা দখৰত কওক মণিবৰ অন্ধাৰ লাঠি জানো
জীৱন নাখিলি কৰিবাক পাৰো মই ৰঘুকুল বংশ বুন্দমাৰ মণিবৰ কিন্তু অজ্ঞানত তই কৰিলি প্ৰগান মণিবৰ তথাপিতো আপুনি জানিছিল মণিবৰ আখি হুৱা গিঘাগত তোৰ বংশ কি দেখাইব মহত্ৰ মণিবৰ তথাপিতো দিম তোকে কবিঘাত দিয়ক মণিবৰ দিয়ক মোক অভিশাপ পুত্ৰ হুকে যাবে মণিবৰ মোৰ প্ৰাণ যাইব তেনে অনন্তকালে তোৰো প্ৰাণ যাইব হে মণিবৰ এয়া আপুনি কি কাৰ্য কৰিলে নোহেইটো অভিশাপে মোক মণিবৰ বৰহে কৰিলে প্ৰদান কাৰণ মণিবৰ বৰ্তমানেও মই অপুত্ৰক মণিবৰ অপুত্ৰক জানো ৰাজা জানো মণিবৰ অদ্যাপিও অপুত্ৰক তুমি মণিবৰ কিন্তু দিব্য দৃষ্টিৰে নেদেখো মই অপুত্ৰকৰ লক্ষণ মণিবৰ শুনা ৰাজা কওক মণিবৰ শুনা মোৰ শীত উপদেশ দিয়ক মণিবৰ মাতি আনি ঋষি সিংহ মুনিক পুত্ৰ লাভৰ বাবে কৰোৱা এক যজ্ঞৰ আয়োজন মণিবৰ দেখাত যদিও বালক মণিবৰ ঋষি সিংহ মুনি মণিবৰ তথাপিতো তেওঁৰ মহিমা অপাৰ আশীৰ্বাদ কৰিছোঁ মণিবৰ ধন শুনে লগতে পুত্ৰৰে পৰিপূৰ্ণ হওক তোমাৰ ৰাজ্য মণিবৰ নালাগে মোক ৰাজ্য ধন সন্তানৰ মোক মোৰ আৰু কোনো অভিলাষ নাই মণিবৰ মাথো মণিবৰ আপোনাৰ যুগল চৰণ যেন সদায় পাওঁ মণিবৰ নহয় ৰাজন নহয় পুত্ৰ পত্নীৰ বিয়োগৰ পাছত মণিবৰ মোৰ জানো জীয়াই থকাৰ প্ৰয়োজন আছে মণিবৰ নাই মণিবৰ এই যন্ত্ৰণাময় জীৱন মণিবৰ ত্যাগ কৰাৰ উপযুক্ত হ'ব মণিবৰ তুমি হলা সূৰ্যবংশী ৰজা মণিবৰ তোমাৰ ৰকতেই জন্ম হ'ব ৰঘুকুলমণি কি ক'লে মণিবৰ দুষ্টক দমন কৰি মণিবৰ শান্তি ৰাজ্য স্থাপন কৰিব এই জগতৰ মাজত মণিবৰ লোৱা ৰাজা লোৱা মোৰ শ্ৰীফলা আশ্ৰমৰ এটি ফল দিয়ক মণিবৰ আশীৰ্বাদ ৰূপে কৰিবা গ্ৰহণ দিয়ক মণিবৰ এবে মই ত্যাগ দিছো ধন্য হে ঋষিবৰ এই মহাত্ৰিকাজ্ঞ ঋষিবৰ মোক প্ৰদান কৰিলে জীৱনৰ আকাংক্ষিত বৰ মণিবৰ শুনা ৰাজা আছে মাথো মোৰ এক শেষ অনুৰোধ মণিবৰ মুখে অনুৰোধ মণিবৰ আদেশ কৰকে দাসৰ প্ৰতি যেনে মই ত্যাগী নিজ হৰি পুত্ৰ ৰূপে যেন পেট কাৰ্য কৰিবা সমাপন মণিবৰ এবে মই ত্যাগ নিষ্প্ৰাণ মণিবৰ বিদায় মণিবৰ বিদায় प्रभु
মুনিবর মুনিবর নাই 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 গুচি গ'ল মুনিবৰ গুচি গ'ল মুনিবৰ অনন্ত ধামে দি থৈ গ'ল ৰাজা দশৰথকে আকাংক্ষিত বল এ মুনিবৰ এই দশৰথকে পাপ সাগৰত নিমজ্জিত কৰি কলৈ গুচি গ'লা মুনিবৰ পাপী পাপী মই মহাপাপী ৰাজা দশৰথ নালাগে আৰু দেখিব এই পাপী দশৰথৰ মুখ মণ্ডল শেষ হৈ যাওকে ৰাজা দশৰথৰ নাম পৃথিৱীৰ পৰা হে ভগৱান এই ৰাজা দশৰথৰ ভাগ্যত তুমি ইয়াকেই লিখিলা নাই ভাবি আৰু কোনো লাভ নাই যাওঁ মই ঋষি বৰৰ আদেশ পালি ঋষি গমৰ সবে তেওঁৰ পৰিয়ালক মই প্ৰীত কাৰ্য মই কৰো সমাপন কোন কথা যে চোৱাই ৰাজা দশৰথৰ দুখময় জীৱন সেনাপতি মন্ত্ৰীব মহাদেৱে দিলে তোমাক অনুমত বৰ নহ'লে কি শান্তি পাব সেই কৰে ভাই আজি মই অজেয় এই তৰুইকৰ ভিতৰে ভাই শারদাপুর ইন্দর অহংকার হরিরে মুহারি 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 দৈত্য রাজ্য স্থাপন করু অমরাবতীপুরে প্রস্তুত নামুর দৈত্যর বিশাল সেনাবাহিনী হয় দাদা অপেক্ষিত মাত্র আপোনাৰ আদেশৰ বাবে চোৱা দৈত্য সেনাগণে জয়ধ্বনি কৰি কঁপাই তুলিছে আকাশৰ বতাহ জয় দৈত্যৰা সম্পৰাসুৰৰ জয় জয় দৈত্যৰা সম্পৰাসুৰৰ জয় জয় দৈত্যৰা সম্পৰাসুৰৰ জয় জয় জয়
সৈকত উঠক ত্রাসৰ কপনি দৈত্যরাজ সম্বরাসুর জয় জয় দৈত্যরাজ সম্বরাসুর জয় জয় দৈত্যরাজ সম্বরাসুর জয় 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 তাতা ধেই তা ধে নি তা কি তা দি দি ধে সুত সতা করি সলে কই তা দি গণ হরি অট মতে বহুমতি কম্পে ঘনা যুদ্ধ খেলে চলি যাই জগতে বৰ্তন ৰাম হৰি ভোলা সৰ্বজন ৰাম হৰি ভোলা নিৰ্ভজন ইন্দ্র তোকেই বিচাৰি ফুৰিছিলো হেও কালান্তক তোৰ মুখতেই আজি কালান্তক জম বেশ নে যুদ্ধ নকৰি পলম অতি ভয় রে অতি ভয় কর অতি ভয় রে অতি ভয় কর লাগিল অতি ভয়ঙ্কর অতি ভয় কর অতি ভয় কর জয় রাম হরি রাম হরি ভোলা নিরন্তর ভোলা নিরন্তর ভোলা নিরন্তর রাম হরি রাম হরি ভোলা নিরন্তর ভোলা নিরন্তর ভোলা নিরন্তর এই দেবেন্দ্ৰ তোৰ সন্মুখত কালান্তক জম বিদ্যুৎপতি এই দেবেন্দ্ৰটো কৰিছে স্বাগত আহ! মূৰ্খ দৈত্য
বিনা অনুমতিত প্ৰৱেশ কৰি অমৰাৱতীপুৰে তই কৰি মৃত্যুৰ সতে ধেমালি এই তই নাজাননে ব্ৰজপাণি দেবেন্দ্ৰৰ প্ৰতাপৰ কথা অপেশ্বৰীৰ পদক্ষেপী নীলাজিন্দ জানো তোৰ প্ৰতাপৰ কথা দৈত্যৰ সমে হাৰি সমুখ যুদ্ধত আশ্ৰয় গ্ৰহণ কৰ বনৰ মাজত নাৰায়ণৰ বিনে আছে জানো অস্তিত্ব তোৰে তলৈক্যৰ ভিতৰে যুদ্ধ কৰিনে বিনা যুদ্ধে প্ৰদান কৰিবি শশী সমে অমৰাৱতীৰ ৰাজসিংহাসন অস্থিৰ অভিলাষ কৰিবলৈ তোৰ অলপো লজ্জা নাই নে যুদ্ধ দেবেন্দ্ৰৰ সমে বেশ তেন্তে বিতৰিত কৰা সকলো দেৱতাক স্বৰ্গৰ পৰা দেখক জগতে আজি এই সম্বৰৰ কত পৰাক্ৰম ময়ো যাওঁ হৰণ কৰি পৰমা সুন্দৰী কৰিলম মোৰে অংকা শয়নি শশী সৰস্বতীৰে মৃগয়া কৰিবলৈ গৈ মুনিবৰক বধ কৰি মই ব্ৰহ্ম সাপৰ বধি হলো পিছতে বশিষ্ঠ মুনিৰ নিৰ্দেশতে প্ৰভু ভগৱন্তৰ নাম উচ্চাৰণ কৰি মই প্ৰাপৰ প্ৰায়শ্চিত্ত হলো ৰক্ষা কৰা দেৱতা আজি ঘোৰ অসন্তৰ কি হ'ল দেৱৰাজ ইমান ভয়ত আতুৰ হৈ কিয় প্ৰৱেশিলা এই অযোধ্যা ৰাজ্যে তাৰ সম্বৰাসুৰ বিনা দুখে স্বৰ্গ আক্ৰমণ কৰি বিত্তাদিত কৰে মোৰ হবে সমস্ত দেৱতাক সেয়েহে ৰাজন সেই দৈত্য শক্তিক বধ কৰি উদ্ধাৰ কৰক দেৱতাক আজি হে দয়ালু অযোধ্য নিৰপতি প্ৰধান পখিছো চৰণে আজি তোমাৰ ক্ষান্ত হোক দেবেন্দ্ৰ ক্ষান্ত হোক দিকপাল বুজিছো ইবৰে মতলীয়ান হৈ অবাধ দৈত্যই কৰিছে এই ধৰিত্ৰী দৈত্যাচাৰ আৰু নাৰী নিৰ্যাতন দখলতে নকৰে সহ্য বাৰু দেৱৰাজ ওলালো মই
দেবতার সাহায্যর অর্থে এই পাখণ্ড দৈত্যকে বধ করি মই প্রতিষ্ঠা করিম দেবতার অমরাবতীপুর। বারু বারু দেবরাজ, আমি এবে যাও যুদ্ধক্ষেত্র। তুমুল সংগ্ৰামত হৈ পৰাজিত স্বামী হবে দেৱগণে মৈত্যলৈ কৰিছে গমন। ময়ো যাওঁ ব্ৰহ্মলোকত কৰোগৈ আশ্ৰয় গ্ৰহণ। নহলে দৈত্যৰ হাতত মিলিব বিপদ। লৈ যোৱা ইন্দ্ৰাণী চোৱাচোন তোমাৰ সন্মুখত কোন বিদ্যমান? কিয় তই অমৰাৱতী কৰি আক্ৰমণ ভংগ কৰিছ দেৱতাৰ শান্তি? কিবা দুখে অপৰাধী দেৱতা আজি। অপৰাধী নোহোৱা দেৱী, অৱশ্যে অপৰাধী দেৱগণ দৈত্যৰ পাশত নানা ছলনা কৰি বঞ্চিত কৰি স্বৰ্গ সুখৰ পৰা, বঞ্চিত কৰি অমৃতৰ পৰা প্ৰতাৰণাৰ ইতিহাস গঢ়িছে দেৱতাই। তাৰেই আজি পুৰস্কাৰ প্ৰদানিছে দৈত্যৰাজ সম্বৰাই। স্তব্ধ হ মুখ দৈত্য, পৰস্ত্ৰীক কৰ অভিলাষ। লজ্জা তোৰ নাই নে সমুনি? তোমাৰ দৰে ৰূপৱতী নাৰীৰ সন্মুখত লজ্জা সংঘাত সকলো দূৰ হয়। আহা দেৱী, কাষলৈ আহা। আহা দেৱী, কাষলৈ আহা। সম্বৰাৰ শূন্য হৃদয় কৰাহি পূৰণ। অনাৰ্য অসুৰ হৈ বিচাৰা তই ইন্দ্ৰাণী চচি। তোৰ হে ৰূপবিয়া মুখত মই শতবাৰ কৰোঁ পদাঘাত। পদাঘাত কৰা মোৰে মুখত, পদাঘাত কৰা তুমি মোৰে মুখত। কৰা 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 দেৱী, পদাঘাত কৰা কৰা মোৰে মুখত পদাঘাত কৰা। পদাঘাতৰ স্পৰ্শ লাভ কৰোঁ তোমাৰ চৰণ যুগল। সঁচাকৈ নীলজ্জ বৰ্বৰ তই এই জগতৰ মাজে। স্তব্ধ হৈ ৰওঁ। ৰক্ষা কৰা অহংকাৰী ঊৰ্ধ্বত নাৰী। চাওঁ বাৰু কোনে ৰক্ষা কৰে আজি অম্বকাসুৰৰ হাতৰ পৰা। শ্রেণী সম্পা মেলিয়াছে।
ও নাসিয়াছে যৌবন কলি রক্ষা করো হাকুকে রক্ষা করো রক্ষা করো নজব দে কাকে সাপ ও প্রাণ মূর ওরি যাও রক্ষা করো আলিঙ্গন রক্ষা করো আহা রক্ষা করো আহা দেবী আহা রক্ষা করো রক্ষা করো রক্ষা করো আহা দেবী আহা পাখণ্ড দৈত্য ইয়োগ করো তই অবলা অত্যাচার লজ্জা তোর নাই সমুরি হে পাহরিনি তই বীৰৰ আচাৰ এই কোন তই অধম দুৰ্জন কিয় আহি মোৰ শুভ কাৰ্যত জন্মাইছ বিঘিনি যা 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 নহলে পাবি তই অস্ত্ৰৰ আঘাত উচ্চ বংশী ইক্ষাকুকুলৰ ৰজা দশৰথক তই নিচিনিলি এতিয়াও সোণ হেৰৌ পাখণ্ড দৈত্য জমালৈ গতি কৰাৰ সময় তোৰ আজি সন্নিকট ইক্ষাকু ৰাজা মনত পৰিছে মোৰ মহাদেৱৰ কথা মৃত্যু কি মোৰ অতি সন্নিকট কি ভাবিছ অধম দৈত্য অত্যাচাৰী কৰিছ এই ধৰাৰি বক্ষতে তাৰে আজি পুৰস্কাৰ দিব অযোধ্যাৰ নৃপতিয়েই ৰাজা দশৰথে এই দেৱতাৰ পদসেবী নীলাজ দশৰথ অৰ্জৰ অহংকাৰে বাৰে বাৰে ঘৃণাব আমাক অনাৰ্য বৰ্বৰ বুলি অদ্যপিও নুবুজিলো কিয় তই কাপুৰুষ ভীৰু এই দেৱতাৰ পৰ পদ সেৱা পাখণ্ড দৈত্য এই যুদ্ধ ক্ষেত্ৰতে তৰ্কৰ নাই প্ৰয়োজন হে অস্তে অস্তে আলিংগন আৰু শেষ হৈ যাওক আজি এই ধৰাৰ পৰা এই
কলৈ পলাবি হেৰো পাখণ্ড দৈত্য আজি তোৰ অযোধ্যাৰ নৃপতি দশৰথৰ হাততে মিলিব মৰণ যা যা হেনো শব্দ ভেদিবন শব্দ অনুসৰি গৈ নিজ লক্ষ্য কৰা গৈ শেষ হ'ল দৈত্যৰ নিকৃষ্ট ঘৃণনীয় জীৱন এয়া এয়া মোৰ মৃত্যু নহয় মুক্তি পাখণ্ড দৈত্য এই শকতিকে লৈ কৰ জগতত অন্যায় ধন্য ধন্য ৰজা দশৰথ ধন্য তুমি অযোধ্যা ৰাজন দেৱৰাজ দুষ্টক বধি শান্তি ধৰ্ম কৰিলা স্থাপন নিশ্চয় দেৱৰাজ পাখণ্ড দৈত্যকে বধ কৰি মই ধ্বংসস্তূপৰ পৰা দেৱতাৰ স্বৰ্গ ৰাজ্য মই কৰিল উদ্ধাৰ আৰু দেৱৰাজ ৰাজন ময়ো এবে যাওঁ অযোধ্যাতে নিজ প্ৰজাকে কৰোঁগৈ দায়িত্ব পালন আৰু আপুনিও যাওক দেৱৰাজ অমৰাৱতীকে পুনৰ সুন্দৰকৈ পালন কৰক নিশ্চয়
দশরথে দেবতা স্বর্গ স্থাপিলা স্বর্গ হেন জানি নরলোকে হেরি আনো কাম পাত রুক ডাকি পাত রুক ডাকি রাম রাম রাখ কইলা তার ঘর পূর্ণ